নমস্কাৰ মই মজিদ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে বুধবাৰে অনুষ্ঠিত হয় ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকত লোৱা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বুধবাৰে অনুষ্ঠিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত সাপ্তাহিক কেবিনেট বৈঠক আৰু এই বৈঠকত লোৱা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বৈঠকৰ পিছতে মন্ত্ৰীদ্বয় ৰণোজ পেগু আৰু অশোক সিংঘালে সবিশেষ জনায়। ৰাজ্যিক কেবিনেটত কি সিদ্ধান্ত লোৱা হৈছে চাওঁ আহক। ফ্লেট ক্ৰয়ৰ ক্ষেত্ৰত পূৰ্বতে মানুহে জিলা উপায়ুক্তৰ পৰা অনুমোদন ল'বলগীয়া হৈছিল। দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব লাগিছিল। ফ্লেট ক্ৰয়ৰ বাবে কেৱল গুৱাহাটীতে 1700 আবেদন পৰি আছে। আজিৰ কেবিনেটত সিদ্ধান্ত লোৱা হৈছে ফ্লেট ক্ৰয়ৰ ক্ষেত্ৰত ক্ৰয় কৰিবলগীয়া মানুহজনে বিক্ৰী কৰা মানুহজনৰ লগত বুজাবুজি কৰি পঞ্জীয়ন কৰিব পাৰিব। জিলা উপায়ুক্তৰ কাষলৈ যাব নালাগে। 1 লাখ নিযুক্তিৰ ভিতৰত শিক্ষা বিভাগত নিযুক্তিৰ অনুমোদন জনায়। অনুমোদিত 22,921টা খালী পদত নিযুক্তিৰ অনুমোদন কেবিনেটৰ। 10,000 প্ৰাথমিক বিদ্যালয়ৰ 12,921টা পদ ছেকেণ্ডাৰী এডুকেশ্যনৰ। 1,464টা পদ পাৰ্বত্য জনজাতিৰ বাবে সংৰক্ষণ আছে আৰু ইয়াৰ বাবে বিশেষ টেট পাতিব। 1 ছেপ্টেম্বৰৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। কেবিনেটত আজি ৰাজ্য চৰকাৰে গোৰ্খা নাগৰিকক বিদেশী বুলি গোচৰ নচলোৱাৰ সিদ্ধান্ত লোৱা হয়। বিদেশী ন্যায়াধীকৰণত চলি থকা গোচৰসমূহ প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত লোৱা হৈছে। তাৰ পিছৰ খবৰটি হৈছে 2026ত অসমত হ'ব কংগ্ৰেছৰ চৰকাৰ। হিমন্ত বিশ্ব শৰ্মা কোন জানিবলৈ মোৰ বাকী নাই। APCCৰ সভাপতিৰ দায়িত্ব লৈ এই মন্তব্য ভূপেন বৰাৰ। বন্দুকৰ গুলীৰ শব্দত হাৰ পোৱা অসমলৈ যদি শান্তি আনিবলৈ সক্ষম হৈছিল সেয়া একমাত্ৰ কংগ্ৰেছ চৰকাৰে। কংগ্ৰেছৰ 15 বছৰীয়া শাসনে অসমলৈ ঘূৰাই আনিছিল শান্তি, কিন্তু সেই শান্তি এতিয়া অশান্তি। সকলোতে ব্যৰ্থ হৈছে ৰাজ্যৰ বিজেপি চৰকাৰ। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ দায়িত্ব লৈ ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে ভূপেন বৰা। বৰাৰ দাবী সকলোৱে কৈছে প্ৰত্যাহ্বান আছে, মই মানি লৈছোঁ, কিন্তু এই প্ৰত্যাহ্বানৰ সন্মুখত মই ভয় কৰা নাই। প্ৰতিজন কংগ্ৰেছ কৰ্মীয়ে যদি নিজৰ দায়িত্ব পালন কৰে তেন্তে নিশ্চয়কৈ উফৰিব বিজেপি চৰকাৰ। 2026ত গঠন কৰিব পাৰিব কংগ্ৰেছৰ চৰকাৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি বৰাৰ দাবী, কোন হিমন্ত বিশ্ব শৰ্মা? মই তন্নকৈ সকলো প্ৰকাশ কৰিম। টাটা গোচৰত অভিযুক্ত সাৰদা কেলেংকাৰীত অভিযুক্তগৰাকীয়ে হিমন্ত বিশ্ব শৰ্মা। তাতকৈ সুকীয়া পৰিচয়ৰ প্ৰয়োজন নাই হিমন্তৰ বাবে। তেনেগৰাকী মুখ্যমন্ত্ৰীক মই চিনাকি কৰি দিয়াৰ দায়িত্ব লৈছোঁ। এতিয়া এখন যুদ্ধ হ'ব, নিশ্চয় এই যুঁজ দিবলৈ মই সাজু, এনেদৰে কয় ভূপেন বৰাই। পিছে এই যুঁজ অস্ত্ৰৰে নহয়, যুদ্ধ হ'ব বাকযুদ্ধ। যুদ্ধ হ'ব যুক্তিৰ যুদ্ধত কোনে জয়ী হ'বলৈ সক্ষম হয়। বিধানসভাৰ ভিতৰে বাহিৰে যুদ্ধ হ'ব। যুঁজত আমাৰ জয় নিশ্চিত বুলি দাবী কৰে ভূপেন বৰাই। বন্ধুসকল তাৰ পিছৰ 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰ পিছৰ খবৰটি হৈছে পৰীক্ষাত ফেইল কৰা শিক্ষাৰ্থীয়ে দিব পাৰিব পৰীক্ষা। নামভৰ্তিৰ বাবে নতুন সিদ্ধান্ত চৰকাৰৰ। নামভৰ্তিৰ বাবে নতুন সিদ্ধান্তৰ কথা ঘোষণা কৰিছে চৰকাৰে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয় যে AHSCCৰ এটা পৰ্টেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰিব নামভৰ্তি। চৰকাৰীৰ পৰা আৰম্ভ কৰি ব্যক্তিগত খণ্ডৰ সকলোৰে বাবে এই নিয়ম প্ৰযোজ্য হ'ব। কেৱল এই পৰ্টেলৰ জৰিয়তে নামভৰ্তি হ'ব। নামভৰ্তিৰ নতুন সিদ্ধান্ত অনুসৰি ছাত্ৰ ছাত্ৰীসকলে নিজৰ ৰোল নম্বৰৰ দ্বাৰা পৰ্টেলত পঞ্জীয়ন কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে কি মহাবিদ্যালয়ত নামভৰ্তি কৰিব বিচাৰে 5টা অপশ্যন দিব পাৰিব। ইয়াৰ পিছতে বিদ্যালয় বা মহাবিদ্যালয়সমূহে সেই পৰ্টেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক বিবেচনা কৰি নামভৰ্তি দিব পাৰিব। কোনে যাতে আসন ৰিজাৰ্ভ কৰিব নোৱাৰে তাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে বুলি কয় শিক্ষামন্ত্ৰীগৰাকীয়ে। তেওঁ কয় যে কিছুমান ছাত্ৰ ছাত্ৰীৰ নাম 2 বা 3খন কলেজত থাকে। তদুপৰি স্নাতক বিভাগৰ বাবে 20% আসন বৃদ্ধি হ'ব পাৰে বুলি কয় মন্ত্ৰীগৰাকীয়ে। অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলৰ সন্দৰ্ভত ৰণোজ পেগুৱে কয় যে অতি শীঘ্ৰে অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। তেওঁ কয় যে পৰীক্ষা অনুষ্ঠিত হোৱা নাই, গতিকে পুনৰ পৰীক্ষা পতা নহয়, কিন্তু এক বিশেষ পৰীক্ষা অনুষ্ঠিত হ'ব। তাৰ পিছৰ খবৰটি হৈছে দেশৰ নামত অলিম্পিক পদক উচৰ্গা অসম কন্যা লাভলীনা বৰগোহাঁইৰ। টকিঅ' অলিম্পিকত বক্সিঙৰ নিজৰ শাখাত ব্ৰঞ্জৰ পদক দখল কৰি অসমৰ ক্ৰীড়া ক্ষেত্ৰত সোণালী আখৰেৰে নিজৰ নাম অংকিত কৰিবলৈ সক্ষম হোৱা লাভলীনা বৰগোহাঁইয়ে এক ভিডিঅ' বাৰ্তাযোগে সকলোকে ধন্যবাদ জ্ঞাপন কৰে। ভিডিঅ' বাৰ্তাটোৰ জৰিয়তে লাভলীনাই অলিম্পিকৰ ব্ৰঞ্জৰ পদক দেশবাসীৰ নামত উৎসৰ্গিত কৰে।
মই সুখী সমূহ দেশবাসী আৰু অসমবাসীৰ প্ৰাৰ্থনাৰ বাবে ধন্যবাদ। মোৰ লক্ষ্য আছিল সোণৰ পদক দখল কৰা, কিন্তু মই সেয়া কৰিবলৈ সক্ষম নহ'লোঁ। কিন্তু দেশক অলিম্পিক পদক উপহাৰ দিব পাৰি মই আনন্দিত। ভিডিঅ' বাৰ্তাটোত অলিম্পিক পদক বিজয়ী লাভলীনাই এইদৰে কয়। আনহাতে তেওঁৰ এই সফলতাৰ বাবে দেশবাসীৰ লগতে বক্সিং ফেডাৰেশ্যন অৱ ইণ্ডিয়া চাইকে ধৰি সকলো সংস্থাকে ধন্যবাদ জ্ঞাপন কৰে তাৰকা বক্সাৰগৰাকীয়ে। ভৱিষ্যতে তেওঁ অধিক উন্নত প্ৰদৰ্শন দাঙি ধৰি দেশৰ বাবে অধিক পদক অৰ্জন কৰিবলৈ সদায় চেষ্টা কৰি যাব বুলিও অসম কন্যা লাভলীনাই লগতে কয়। উল্লেখযোগ্য যে অলিম্পিকৰ মহিলা বক্সিঙৰ ৱেলটাৰ ৱেট শাখাৰ বুধবাৰে অনুষ্ঠিত হোৱা ছেমি ফাইনেলত লাভলীনাই তুৰ্কীৰ বক্সাৰৰ হাতত পৰাস্ত হয় যদিও ছেমি ফাইনেলত প্ৰৱেশৰ সূত্ৰে ব্ৰঞ্জৰ পদক দখল কৰে। লাভলীনা বৰগোহাঁই অলিম্পিক প্ৰতিযোগিতাত পদক দখল কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ। তাৰ পিছৰ খবৰটিও হৈছে অসমত কিছু পৰিমাণে কমি আহিছে কৰোণাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 1065গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,19,188গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 1065গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। আৰু বিগত 24 ঘণ্টাত অসমত কৰোণাত আক্ৰান্ত হৈ 19গৰাকী লোকৰ মৃত্যু হৈছে। তাৰ পিছৰ খবৰটিও হৈছে ৰাজ্য চৰকাৰৰ বিশেষ পদক্ষেপ, ক্ষুদ্ৰ ব্যৱসায়ী আৰু শিল্পীলৈ আগবঢ়াব 10,000 টকাৰ আৰ্থিক সাহায্য। ৰাজ্য চৰকাৰৰ বিশেষ পদক্ষেপ, ৰাজ্যৰ ক্ষুদ্ৰ ব্যৱসায়ী আৰু শিল্পীসকললৈ আগবঢ়োৱা হ'ব 10,000 টকা। টুইটাৰ যোগে এই কথা সদৰি কৰিছে ৰাজ্য চৰকাৰৰ বিত্ত বিভাগে। কোভিডত ক্ষতিগ্ৰস্ত ক্ষুদ্ৰ ব্যৱসায়ী আৰু শিল্পীয়ে পাব এই ধন। দুৰ্বল শ্ৰেণীৰ লোকক আংশিক সকাহ দিয়াৰ উদ্দেশ্যে এই বিশেষ পদক্ষেপ ৰাজ্য চৰকাৰৰ। প্ৰতিটো গোট ব্যক্তিক অৰ্থাৎ কুটিৰ উদ্যোগ, ক্ষুদ্ৰ ব্যৱসায়ী আৰু শিল্পীসকলে লাভ কৰিব এই আৰ্থিক সাহায্য। বাজেটত ইতিমধ্যে ধাৰ্য কৰা হৈছে পুঁজি। কেনেকৈ লাভ কৰিব এই ধন সেই সন্দৰ্ভত শীঘ্ৰে প্ৰকাশ পাব নিৰ্দেশনা। তাৰ পিছৰ খবৰটিও হৈছে অসম আৰু মিজোৰামৰ সীমা বিবাদক লৈ আজি আইজলত অনুষ্ঠিত হ'ব মন্ত্ৰী পৰ্যায়ৰ বৈঠক। অসম মিজোৰামৰ শেহতীয়া সীমা বিবাদ সন্দৰ্ভত আজি মিজোৰামৰ ৰাজধানী আইজলত দুখন ৰাজ্যৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হ'ব। অসমৰ হৈ অসম চৰকাৰৰ 2 মন্ত্ৰী ক্ৰমে অতুল বৰা আৰু অশোক কুমাৰ সিংঘালে বৈঠকত অংশগ্ৰহণ কৰাৰ বিপৰীতে মিজোৰামৰ তৰফৰ পৰা মিজোৰামৰ গৃহমন্ত্ৰী লালচাম লিনা, ভূমি আৰু ৰাজহ বিভাগৰ মন্ত্ৰী লালৰু ৱাটকিমা আৰু গৃহ বিভাগৰ সচিবে বৈঠকত অংশগ্ৰহণ কৰিব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মিজোৰামৰ মুখ্যমন্ত্ৰী জৰামথাংগাই আজিৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠকক লৈ যথেষ্ট আশাবাদী বুলি উল্লেখ কৰে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে আজিৰ বৈঠকত অসমৰ 2গৰাকী মন্ত্ৰী ক্ৰমে অতুল বৰা আৰু অশোক কুমাৰ সিংঘালে অসমবাসীৰ হৈ শান্তিৰ বাৰ্তা কঢ়িয়াই নিব বুলি লিখে। আনহাতে মিজোৰামৰ মুখ্যমন্ত্ৰী জৰামথাংগাই অসম চৰকাৰৰ প্ৰতিনিধি আৰু মিজোৰাম চৰকাৰৰ প্ৰতিনিধিৰ মাজত 5 আগষ্টত হ'বলগীয়া বৈঠকে সীমা বিবাদ সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিব বুলি টুইট কৰে। উল্লেখযোগ্য যে 26 জুলাইত অসম মিজোৰাম সীমান্তত মিজোৰাম আৰক্ষীৰ গুলীত 6গৰাকীকৈ অসম আৰক্ষীৰ জোৱান শ্বহীদ হৈছিল। এই ঘটনাৰ পাছতে দুখন ৰাজ্যৰ মাজৰ সম্পৰ্কত যথেষ্ট অৱনতি ঘটা দেখা গৈছিল যদিও পৰৱৰ্তী সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ তৎপৰতাত দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰী 2গৰাকীয়ে আলোচনাৰ মাধ্যমেৰে সীমা বিবাদ সমাধান কৰাৰ বাবে সন্মত হৈছিল। তাৰ পিছৰ খবৰটিও হৈছে 2023 চনৰ ডিচেম্বৰত ভক্তৰ বাবে মুকলি কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰ। অযোধ্যাৰ শ্ৰীৰাম মন্দিৰ ভক্তৰ বাবে 2023 চনৰ ডিচেম্বৰত মুকলি কৰা হ'ব। সূত্ৰ অনুসৰি জানিব পৰা মতে ভগৱান শ্ৰীৰামৰ মন্দিৰ 2023 চনলৈ দৰ্শনৰ বাবে খুলি দিয়া হ'ব। 2023 চনৰ শেষৰ ফালে দেশৰ ভক্তসকলে ভগৱান ৰামৰ মন্দিৰ দৰ্শন কৰিব পাৰিব। মন্দিৰ নিৰ্মাণ সম্পূৰ্ণ নহ'লেও গৰ্ভগৃহ নিশ্চয়কৈ সাজু হৈ উঠিব। উত্তৰ প্ৰদেশত 2022 চনত বিধানসভা নিৰ্বাচন আৰু তাৰ পিছত 2024 চনত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। তাৰ পূৰ্বে ৰাম মন্দিৰ ভক্তৰ বাবে মুকলি কৰি বিজেপি চৰকাৰে সম্পূৰ্ণ কৰ্তৃত্ব ল'ব বিচাৰিব। উল্লেখযোগ্য যে ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য অযোধ্যাত পূৰ্ণগতিত চলি আছে। এই মন্দিৰৰ উদ্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিছিল বিগত বৰ্ষত। জানিব পৰা মতে 2023 শেষলৈ দেশৰ ভক্তসকলে ভগৱান ৰামৰ মন্দিৰ দৰ্শন কৰিব পাৰিব। আনুমানিক সময় 2025ত সম্পূৰ্ণ 67 একৰ ভূমিত মন্দিৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব। মন্দিৰৰ চৌহদ হ'ব 110 একৰ ভূমিৰ। সম্পূৰ্ণ ৰাম মন্দিৰ নিৰ্মাণত 900ৰ পৰা 1000 কোটি টকা খৰচ হ'ব। তাত সংগ্ৰহালয়, আৰ্কাইভ আৰু এটা সৰু ৰিচাৰ্চ চেণ্টাৰ নিৰ্মাণ কৰা হ'ব। লগতে প্ৰশাসনিক ব্লক, গেষ্ট হাউচ, সাধুসন্ত, প্ৰসাদ বনোৱা আৰু বিতৰণৰ বাবে থাকিব ঠাই। ৰাম নৱমীৰ দিনা সূৰ্যৰ ৰশ্মি ৰাম মন্দিৰৰ ভিতৰৰ
ৰামললাৰ ওপৰত পোনপটীয়াকৈ পৰাৰ বাবে ব্যৱস্থা কৰাৰ প্ৰয়াস কৰা হৈছে।